রাজ্যত অপরিবর্তিত বান পরিস্থিতি। বিগত কেবাদিনে অব্যাহত থাকা ধারাখার বৃষ্টিয়ে সৃষ্টি করেছে মহাপ্লাবন সদৃশ পরিস্থিতির। বানৰ কবলত ৰাজ্যৰ ২০খনকৈ জিলা ক্ৰমাৎ বৃদ্ধি পাইছে ব্ৰহ্মপুত্ৰ আৰু ইয়াৰ উপনৈসমূহৰ জলপৃষ্ঠ। নগাঁৱৰ ৰহা আৰু কামপুৰৰ বিস্তীৰ্ণ অঞ্চল কৃষিভূমি পানীৰ তলত। কপিলি আৰু বৰপানী নৈৰ বানত ক্ষতিগ্ৰস্ত বহুকেইখন গাঁও। এক নম্বৰ আমি অসম চৰকাৰক মানে এইটো অনুৰোধ কৰিছোঁ যে আমাৰ যিটো বৰপানী নদী আছে এই বৰপানীৰ দুয়োপাৰে মাথৰি বস্তুটো হ'ব লাগে। বাহনী পানীত পৰি কামপুৰত এটি শিশুৰ সলিল সমাধি। গৃহবন্দী হৈ আছে বহু বানাক্ৰান্ত। অনুৰূপ পৰিস্থিতি বিৰাজ কৰিছে হোজাই আৰু দবকাৰ ৬০খনকৈ অধিক গাঁৱত। আজি ৰাতিপুৱাৰ পৰা আমাৰ পৰিস্থিতি খুবেই বেয়া। চাৰিওফালে ধনমান গাঁও সম্পূৰ্ণভাৱে পানীত ডুব গৈছে। উদ্ধাৰ অভিযান আমাৰ চাৰিওফালৰ পৰা চেষ্টা চলি আছে। আমাৰ লোকেল কাণ্ট্ৰি বোৰ্ডছৰ উপৰিও SDRF, তাৰ উপৰিও এতিয়া আৰ্মি আহি পাইছেহি, আৰ্মি ফিল্ডত গৈছে। তেওঁলোকে গোটেইখিনি চাই সেইমতে তেওঁলোকৰ নাও ব্যৱহাৰ কৰিব। হোজাই জিলা প্ৰশাসনে SDRFৰ সহযোগত আৰম্ভ কৰিছে উদ্ধাৰ অভিযান। দবকাত বাতৰি সংগ্ৰহ কৰিবলৈ যোৱা সাংবাদিকৰ নাওত উঠিল শতাধিক পুৰুষ মহিলা শিশু। উদ্ধাৰ অভিযানত নামিল সাংবাদিক। বিগত দুদিন ধৰি জলবন্দী হৈ আছিল এইসকল লোক। গোৱালপাৰা জিলাতো বানৰ সংহাৰী ৰূপ। মেঘালয়ৰ পৰা বাগৰি অহা পানীয়ে প্লাৱিত কৰিছে দুধনৈ কৃষ্ণাই অঞ্চল। ওদালগুৰি মঙলদৈ কলাইগাঁৱতো বানাক্ৰান্তৰ হাহাকাৰ। পাথৰীঘাটত চিঙিল, ডিমিলাৰ মাথাউৰি, হাৰেঙত বানত এজনৰ মৃত্যু। তীব্ৰ সোঁতে উটুৱাই নিয়ে হাৰেং পশ্চিম চুবুৰীৰ পংকজ দত্ত নামৰ যুৱকজনক। মঙলদৈৰ শাকতোলা নৈৰ বাঢ়নী পানীয়ে বহুকেইখন গাঁও বুৰাই পেলায়। মাথাউৰি চিঙাৰ ফলত সৃষ্টি হয় ভয়ংকৰ পৰিস্থিতিৰ। বন্যাত্ৰৰ ক্ষয় ক্ষতিৰ বুজ ল'বলৈ উপস্থিত হয় মন্ত্ৰী পীযুষ হাজৰিকা। ভূটানৰ পৰা বৈ অহা পানীয়ে প্লাৱিত কৰে তামোলপুৰ গোৰেশ্বৰ। কামৰূপৰ নগৰবেৰা বকু আদি অঞ্চলত জলমগ্ন হৈছে বিস্তীৰ্ণ খেতিপথাৰ। মূৰে কপালে হাত দিবলগীয়া হৈছে ক্ষতিগ্ৰস্ত কৃষকে। গুৱাহাটীৰ পাৰ্শ্বৱৰ্তী পানীখাইটিত বানত মৃত্যু এজন কৃষকৰ। নিহত লোকজনৰ নাম পৰিমল বিশ্বাস। গহপুৰত পানী তলত নগৰখনৰ বহুকেইখন ৱাৰ্ড। বানৰ কবলত ছয়দুৱাৰ কলেজ। বানাক্ৰান্তক উদ্ধাৰৰ বাবে SDRFৰ সহায়ত প্ৰশাসনৰ উদ্ধাৰ অভিযান অব্যাহত। ৰঙিয়াত বৰলীয়া নৈৰ পানীয়ে বুৰাইছে একাংশ ঘৰ দুৱাৰ, বাট পথ। চাবুৱাটো বানে বিধ্বস্ত কৰিলে বহুতো লোকৰ ঘৰ দুৱাৰ। বালিপাৰাতো বৰষুণৰ পানীৰ ফলত সৃষ্টি হৈছে কৃত্ৰিম বানৰ। নেৰানেপেৰা বৰষুণে সৃষ্টি কৰা কৃত্ৰিম বানে সংকট সৃষ্টি কৰিছে গুৱাহাটীবাসীৰ বাবেও। চাওক জলবন্দী মহানগৰবাসীৰ এই দৃশ্য। এনেদৰে শেহতীয়া বান পৰিস্থিতিয়ে স্তব্ধ কৰি তুলিছে ৰাজ্যবাসীৰ স্বাভাৱিক জীৱন যাত্ৰা। ব্যুৰ' ৰিপৰ্ট, প্ৰাগ নিউজ।